তো ফ্ৰেণ্ডছ আমাক লাগিব ৰেচৱেজ যিবোৰ ৱেৰ যায় চ' পেলনীয়া ৰেচৱেজ আছিলে মই লৈ আহিছোঁ তাৰপিছত এইবোৰ আৰ্ম এতিয়া 4টা আৰ্ম লাগিব এনেকুৱা ফাৰ্ষ্ট আৰ্ম এইটো 31.2 চেণ্টিমিটাৰ এইটো আৰ্ম দেন বি চ' বি ইয়াকো লাগিব 31.2 চেণ্টিমিটাৰ তো মই ফিক্সড দি দিম কিমানখিনি ডিষ্টেঞ্চ আছে নেক্সট হলৰ পৰা ইয়াৰ হললৈ চ' ইয়াতে হলো কৰিব লাগিব দেন আমাক থাৰ্ড আৰ্মটো লাগিব যিটো চি আৰ্মটো লাগিব 25.2 চেণ্টিমিটাৰ তো এইটো ইয়াতে যাব লাইক দিছ অ'কে দেন আমাক লাগিব আৰ্ম ডি হৈ গ'ল তো ইয়াতে স্ক্ৰীনশ্বট ল'ব পাৰে কিমানখিনি আছে মেজাৰমেণ্ট ফ্ৰম দিছ টু দিছ okay make sure to subscribe my channel and press the bell icon আগত আৰু বহুত প্ৰজেক্ট আহিব আছে ইলেক্ট্ৰিকেলৰ ওপৰত বিশেষকৈ তো আমি ট্ৰাই কৰিম নেক্সট এইবোৰ কভাৰ কৰিবলৈ তো নেক্সট ষ্টেপ দেখাই আছোঁ তো হৈ গ'ল চ' আমি যেতিয়া আৰ্ম এ লৈছিলোঁ আৰ্ম এ যাব এনেকৈ লৈ ল'ব আৰ্ম এটো একদম চিম্পল হয় বহুত বস্তু চিম্পল বাট আমি নকৰোঁ এলেহুৱা হৈ গৈছোঁ বহুত তো আৰ্মে এইটো চ' ইয়াতে আপোনাৰ যিটো পেইন থাকিব মানে মাৰ্কাৰ যি সোমাই চব্জি আঁকিব পাৰে তো আৰ্মে মই এটা চিম্পলত দেখাই দিছোঁ আপোনালোকে যেনেকৈ যি ব্যৱহাৰ কৰে ৰেচুৱেছ আপোনালোকে কাঠো ব্যৱহাৰ কৰে বাট মেক চিয়'ৰ কি পাতল বস্তু লয় কাৰণ ওজন বস্তু দিলে বস্তুটো আমি যদি ষ্টাইলিছেৰে আঁকিম তেতিয়া ই মুভ নকৰিব চ' যিমান পাৰে হালকা লওক পাতল চ' আৰ্মে ইয়াতে যাব তো আৰ্ম বি যিটো আৰ্ম বি আছিলে ছেইম লেন্থৰ হয় এইটো চ' আৰ্ম বি ইয়াত যাব চ' ইয়াত গৈ স্ক্ৰু কৰি দিব বাট মেক চিয়'ৰ কি এইটো ইমান টাইট নহয় মুভ কৰিব পৰা হ'ব লাগিব চ' এইটো গ'ল ইয়াতে দেন আমাক লাগিব আৰ্ম ক'ত গ'ল আৰ্ম চি চ' আৰ্ম চি যাব ইয়াতে চ' ইয়াতে আমি পইণ্ট কৰিছোঁ 2x 3x 4x চ' আমি ইমান ডাঙৰ নকৰোঁ 3x হ'লে হ'ল আমাৰ চ' ইয়াতো আছে 3x চ' তিনিটা হ'লৰ মাজৰ দুটা হ'ল 4x 5xৰ কাৰণে আৰু এইটো হ'ল 3x চ' 3x যাব 3x হ'ল ইয়াতে চ' এইটো হ'ল আমি কানেক্ট কৰিম ইয়াতে 3xত এইটো ষ্টেপত অ'কে দেন ইয়াতো স্ক্ৰু যাব বাট ইমান টাইট নহয় জাষ্ট মুভ কৰিব পৰা গ'ল এইটো হৈ গ'ল আমাৰ তাৰ ৰ'ল ফ'ৰ্থ আৰ্ম ডি চ' আৰ্ম ডি যাব ইয়াতে চ' আৰ্ম ডিটো ছেইম তেনেকুৱাই ইয়াতে 3 আছে 3x আমি 3xটো ইয়াতো আছে 3x চ' 3xটো লগাই দিম ইয়াতে চ' এইটো তলৰ পৰা যাব এনেকৈ তলত যাব চ' ইয়াতো লাগিব আৰু এইটো নাট হ'ব ইয়াতে ফিক্স তো মই ফটো দিম আপোনালোকে চাই মিলাই ল'ব আৰু চবতে আমি এতিয়া স্ক্ৰু কৰি ল'ম তো নেক্সট ষ্টেপ দেখাই আছোঁ তো আমি এছেম্বল কৰি ল'লোঁ তো এইটো পইণ্ট মুভ নকৰিব মানে এইটো মুভ নকৰিব মানে এইটো ফিক্স থাকিব এইটো ফিক্স পইণ্ট আৰু এইটো আমাৰ ষ্টাইলাইজাৰ যিটো আমি আঁকিম ড্ৰ কৰিম চ' ইয়াতে যি ড্ৰ কৰিম চ' ৰিজাল্ট হ'ব ইয়াতে যিমান 3x ডাঙৰ ফটোখন ইয়াতে হ'ব চ' ইয়াতে যি সোমাই চ' যিটো মই মেথডটো দেখাই দিছোঁ বনাই কেনেকৈ আৰু ইয়াৰ ব্যৱহাৰ আপোনালোকে জানিব য'ত কৰে যি কৰে যেনেকৈ কৰে চ' ইয়াৰ ব্যৱহাৰ বহুত আছে আমি উইকিপিডিয়াত চাম উইকিপিডিয়াত আপোনালোকেও চাব পাৰে ইয়াৰ ব্যৱহাৰ বহুত পুৰণি বস্তু হয় মই জাষ্ট মোৰ ভাল লাগিছে কাৰণে মই বনাইছোঁ এইটোৱে আৰু বাকী একো নাই চ' আমি যি ড্ৰ কৰিম ইয়াত ডাঙৰ হৈ ওলাব ইমান চিম্পল বস্তু বাট ভাল এটা কাম কৰে মোৰ ভাল লাগিছে দেন ইয়াক কোনে ইউজ কৰিছিলে আমি চাম এতিয়া তো গুগলকে সোধোঁ এবাউট পেণ্টগ্ৰাফ According to Wikipedia, Google about pantograph
Okay. According to Wikipedia, a pantograph is a mechanical linkage connected in a manner based on parallelograms so that the movement of one pen in tracing an image produces identical movements in a second pen. So Wikipedia আপোনালোকে চাব পাৰে চাৰ্চ কৰি বহুত পুৰণি হয় 1603 ইয়াক ইউজ কৰিছিলে কোনোবা ৰজা চজাবিলাকে মেপ চেপ ডাঙৰ কৰিবলৈ তো ইয়াৰ এইটোৱে চেম থিং তো আশা কৰিলোঁ ভাল পালে ভিডিঅ'টি ছাবস্ক্ৰাইব কৰিব মেক some